লাগিছে। মই আজি ইয়াত নগাঁৱৰ আজি শ্যামলী ঘৰতে আজি মেডাম মেফিটো পাতিছে আৰু এই জেগাৰ পৰাই মই সমগ্ৰ অসমবাসীক মোৰ ফালৰ পৰা মেডাম মেফি আন্তৰিকতলগ জনাইছোঁ। আজি আমাৰ এই মদগাঁও যিখিনি মানে মেডাম মেফি পাতিছে বহুত মানুহ ইয়াত গোট খাইছে, ভাল লাগিছে পৰিৱেশটো। এইবাৰ প্ৰথমবাৰৰ কাৰণে আপুনি প্ৰস্তুত? প্ৰথমবাৰ বেলেগত মই গৈছোঁ কিন্তু এইবাৰ ইয়াত মই প্ৰথমবাৰৰ কাৰণে আহিছোঁ। যিহেতু ইয়াত মিনিষ্টাৰ ছাৰক ইয়াত দিয়া আছে, গতিকে ছাৰক বোধহয় আহিব, গতিকে তাৰ আগতে মই তেখেতসকলৰ লগত আহি কমিটিখন লগত আলোচনা কৰি ভাল লাগিছে। বৰ সুন্দৰভাৱে তেখেতসকলে এই অনুষ্ঠানটো পাতিছে আৰু মই সেইকাৰণেই ভাল লাগিছে যে তেখেতসকলৰ যিসকল পূৰ্বপুৰুষ আছে পূৰ্বপুৰুষসকলক মোৰ এই আচলতে এই অনুষ্ঠানটো পতা হয়। গতিকে আমাৰ ইয়াত সীমিত সংখ্যক আমাৰ মানুহ আছে যিখিনি মেডাম মেফি পাতিছে, তেখেতসকলে পূৰ্বপুৰুষক এটি শ্ৰদ্ধাঞ্জলি জনাইছে আৰু তেখেতসকলক অনুকৰণ কৰি মই মোৰ ফালৰ পৰা শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিবলৈ আহি এই অনুষ্ঠানটোলৈ মই কৈছোঁ। ধন্যবাদ। 31 জানুৱাৰী আমি সকলোৱে জানো আজি পবিত্ৰ মেডাম মেফি উদযাপন কৰা হয়। মূলতঃ অসমত আহোম সম্প্ৰদায়ৰ লোকসকলে মেডাম মেফি উদযাপন কৰে। মেডাম মেফিৰ অৰ্থটো হৈছে পূৰ্বপুৰুষ আৰু দেৱতাসকলৰ প্ৰতি তৰ্পণ কৰা হয়। মে মানে তৰ্পণ, দাম মানে মৃতক অৰ্থাৎ পূৰ্বপুৰুষ, আৰু সি মানে দেৱতা। একেলগে পূৰ্বপুৰুষ আৰু দেৱতাসকলক প্ৰাৰ্থনা কৰা হয়। উদ্দেশ্য এটা হৈছে যে সকলোকে মংগল কৰিব লাগে, দেশখন সুৰক্ষিত কৰিব লাগে, আৰু অকল ব্যক্তিগত ক্ষেত্ৰত নহয় সামাজিক ক্ষেত্ৰৰ কথা উল্লেখ কৰা হয় যে অসমখনক ৰক্ষা কৰক, জাতিটোক ৰক্ষা কৰক, ভাষা ৰক্ষা কৰক, এই সকলোখিনি প্ৰাৰ্থনা হয়। আৰু এতিয়াৰ নহয়, সেইটো এইটো অতীতৰ পৰা মেডাম মেফিত সেইটোৱে উদ্দেশ্য। আৰু কলিয়াবোৰৰ যিসকল আহোম সম্প্ৰদায়ৰ লোক আছে সেইসকলে এই চামলিগড়ত পিন্ধাটো কেন্দ্ৰীয়ভাৱে আমি মেডামখিনি উদযাপন কৰিছোঁ আজি কেইবাবছৰো হৈছে। তাৰ আগতে আমি বসুৰামত কৰিছিলোঁ, চিকনিত কৰিছিলোঁ, এনেধৰণে আমি বিভিন্ন ঠাইত উদযাপন কৰিছিলোঁ। কিন্তু আজি কেইবছৰমানৰ পৰা এই চামলিগড়তে আমি এই উদযাপন কৰি আহিছোঁ। চামলিগড়টো ৰজাদিনীয়া গড় আৰু সেইটো মানে তুৰ্কসকলৰ লগত যুদ্ধৰ সময়তে পতা গড়। এইটো আমি সমাপ্ত কৰিবলৈ বিচাৰিছোঁ আৰু লগতে মেডাম এফি উদযাপন কৰিছোঁ। পূজা প্ৰক্ৰিয়াটো কি বুলি কয়, কেনেকৈ কি বুলি কয় যিটো পূজা কৰা হয়? মূলতঃ মেডাম মেফি, মেডাম মেফি মানে পূজা, আৰু ইয়াতে ফুৰালুং পূজা হয়। এই ফুৰালুং পূজাত 9খন আসন পাতি দেৱতাসকলক, বিভিন্ন দেৱতা আছে, ধৰক ৰেচিংঘা এনেকৈ আদি কৰি গোটেইজন দেৱ দেৱী, স্বৰ্গ অধিপতি, আমাৰ হিন্দু ধৰ্মত হিন্দু দেৱতাসকল যেনেকুৱা সেই একেধৰণেই আছে, কিন্তু নামকেইটা অলপ বেলেগ বেলেগ। আৰু শেষত এখন আসন পতা হয় স্বৰ্গটো চুকাফাৰ নামত, আৰু সকলোৱে বিশ্বাস কৰে যে 600 বছৰ হৈ যোৱাৰ পিছত এজন মৃতক দাম তেওঁ দেৱতালৈ ৰূপান্তৰিত হয়, পৰিণত হয়। সেই দেৱতা আমাৰ দেৱতা হৈছে চাৰ্লং চুকাফা বুলি এতিয়া মানে এখন এখন পতা হয়। আৰু চাৰ্লং চুকাফাইটো অসমীয়াটি প্ৰথম অসমীয়া অসমীয়াটি পিতৃপুৰুষ 1228 চনত আহিছিলে। আপোনালোকে ৰাইজে সকলোৱে জানে যে অসমীয়াটি চুকাফা নোহোৱা হ'লে হয়তো ৰাজমৰ্যদা অসমীয়া ভাষাই নাপালেহেঁতেন। প্ৰথম ৰাজমৰ্যদা অসমীয়া ভাষা দিছিলে স্বৰ্গদেউ চুকাফা। সেই চুকাফাকো এখন আসন দিয়া হয়, এখন পূজাৰ শৰাই আগবঢ়োৱা হয় দেৱতা হিচাপে। 9খন শৰাই হয়, 9খন শৰাই পূজা কৰে। আৰু কিন্তু উদ্দেশ্যটো হ'ল যে আমাৰ জাতিটো ৰক্ষা কৰিব লাগে, দেশখন ৰক্ষা কৰিব লাগে, আৰু লগতে ব্যক্তিগত ক্ষেত্ৰৰ বাদ দিও সামাজিক ক্ষেত্ৰত আমি সুৰক্ষিত হ'ব লাগে। এইখিনিয়ে পূজাৰ মূল কথা।